নমস্কাৰ আপোনালোক সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত আপোনালোকক মই এটা LED লাইটৰ ছেকেণ্ড আনবক্সিং কৰি দেখুৱাম। লগতে এইটোৱে দেখুৱাম যে এই লাইটটোৰ ভিতৰৰ ভাগ কেনেকুৱা, এই লাইটটোৰ ভিতৰত কি থাকে, এই লাইটটো কেনেদৰে কাম কৰে, আটাইখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই লওক লাইটটো ভাল আৰু লাইটটো জ্বলি আছে। এতিয়া এই লাইটটো এনেদৰে সলকাই ল'ম। এতিয়া লাইটটো সলকাই উঠি ইয়াত টেষ্টাৰেৰে লাইটটো কাভাৰটো সলকাই দিছোঁ। এতিয়া ইয়াত লাইটটোত থকা নাটকেইটা সলকাই দিম। নাটকেইটা সলকাবলৈ মই স্ক্ৰুড্ৰাইভাৰ ব্যৱহাৰ কৰিছোঁ। ইয়াত নাটকেইটা সলকাই উঠি ইয়াত এতিয়া আইৰণেৰে মই লাইটটোত থকা তাৰকেইডাল সলকাই দিম। আপুনি দেখিলে লাইটটোত থকা তাৰকেইটা সলকাই দিলোঁ আৰু লাইটটো বাহিৰলৈ ওলাই আহিল। এতিয়া লাইটটোত থকা AC প্লেটখন মই উলিয়াই দিছোঁ। এতিয়া মই এই লাইটটোত থকা ভিতৰৰ মেচিনটো উলিয়াব লাগে। কেনেদৰে উলিয়াম চাই লওক। এতিয়া মই ইয়াত লাইটটোত থকা ভিতৰৰ মেচিনটো উলিয়াবলৈ এনেদৰে আইৰণেৰে উলিয়াইছোঁ। এতিয়া লাইটটোত কি আছে ভিতৰত চাই লওক। এনেকুৱা এটা লাইটৰ কাভাৰ আছে, নাট আছে, লগতে লাইটটো আছে, AC প্লেটটো আছে, মেচিন আছে এটা আৰু লাইটৰ আন কাভাৰটো আছে। এতিয়া মই এই লাইটটো আৰু মেচিনৰ সংযোগখিনি ভালদৰে দেখুৱাই দিছোঁ। এতিয়া এই লাইটটোত প্লাছ মাইনাছ লিখা আছে, এনেদৰে ৰঙা তাঁৰডাল প্লাছ হ'ব আৰু সেই ক'লা তাঁৰডাল মাইনাছ হ'ব। এতিয়া মই লাইটটোৰ খোলা অংশখিনি জৰাই লগাবলৈ চেষ্টা কৰিম। এতিয়া মই ইয়াত আইৰণেৰে এনেদৰে ভালদৰে চল্ডিং কৰি দিছোঁ। এতিয়া ঢাকনিখন লগাই দিছোঁ, AC প্লেটখন ইয়াত ভালদৰে কোবাই টাইট কৰি দিছোঁ। এতিয়া লাইটটো লগাই দিছোঁ। লাইটটো লগাই উঠি ইয়াত মই চল্ডিঙেৰে আইৰণ কৰি জ্বালাই মাৰি দিছোঁ। এতিয়া ঢাকনিখন লগাই দিছোঁ। এতিয়া লাইটটো জ্বলাই চাম, লাইটটো জ্বলাই নে নজ্বলে। এতিয়া মই এই লাইটটো এটা হোল্ডাৰত লগাই দিছোঁ আৰু এতিয়া লাইটটো চুইচটো দি চাম। চুইচটো দিলে লাইটটো জ্বলে নে নজ্বলে। আপোনালোকে দেখিলে যে চুইচটো দিয়াৰ লগে লগে লাইটটো জ্বলি উঠিল। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰিব আৰু আমাৰ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।